ফ্ৰী আউটপোষ্ট সহযোগ কৰিছে প্ৰতিটো দিনৰ প্ৰস্তুতি বিক্স ফাৰ্ম বিস্কিট অলপ সোৱাদত হেঁপাহ নপলায় এই সোৱাদৰ ভাগ নহয় নতুন কুৰকুৰে মাল্টিগ্ৰেইন দাইল কৰ্ণ ৰাইচ আৰু ৰাগীৰ উপকাৰ সুস্বাদু মছলা আৰু বনৌষধিৰ সৈতে কুৰকুৰে খুল খাই যদি মাল্টিগ্ৰেইনো সুস্বাদু হৈ উঠে কি চাই আছা ঐ তোমাক দেখি আমাৰ হিংকাই লাগিছে কিয় হিংকা কৰিবলৈ কি হ'ল আকৌ তুমি সিভিলত ডিউটি মাৰি আছা আমাক কি মন নাযায় নেকি তুমি স্কিনত কিবা এটা উলিয়াই লোৱা তেতিয়া তুমিও পিন্ধিব পাৰিবা এই আমাৰ ভয় লাগে চা নাই দেখোন ভয় কৰিবলৈ কে কে দাই গালি নাফাৰিব বাকলি সেইজনৰ কথাত কোনোবাই গুৰুত্ব দিয়ে অপমান কৰা যেন আজি ফল পাই হয় নেকি তোক ফলডাল যাবই নেকি পঠিয়া আপুনি কলে বুলি যে মই কব লাগিব সেইটো কবাত লিখা আছে নেকি বা হমল আজি তুই আমাক তেনেকা কৈ দিলি আপুনি আপোনাৰ সব কথা বেলেগক কৈ দিয়ে সেইটো আপোনাৰ প্ৰবলেম কোনোতো আপোনাক জোৰ নকৰে অ' বাইদেউ আপুনি সব কথা বেলেগক খুলি কয় বুলিয়ে বেলেগে যে আপোনাক সব কথা খুলি ক'ব সেইটো কিয় ভাবিছে কি হলি সমল এ নালাগে দিয়ক সমলে আজি আমাক ইমান বেয়া শেষ হৈ গ'ল যে ঐ চা মই মৰিয়ে গ'লো মোৰ ডিঙিত যিটো চেপা মাৰিছে মোৰ ডিঙি চেপেটা চেপেট হৈ গ'ল চা মৰি গলিয়ে যদি বগা কাপোৰ এখন দি মেৰিয়া ঘূৰীয়া হৈ পেলাই বহি নাথাকগৈ কিয় তোৰ মাত কেনেকৈ ওলাল যদি মৰিলিয়ে দেখোন কাপোৰ বুলি কাপোৰ আকৌ পিন্ধিছ কিয় কি পিন্ধিছ কিয় কাপোৰ কিয় পিন্ধে নাজানে আপুনি প্ৰশ্ন ফালৰি কাটি নাযাবি চিধা চিধা উত্তৰ দে ৰৈ ৰৈ কেতে কিবি নাই ঐ অমাতৰ মাত ৰৈ ৰৈ কেতে কিবি নাই এ বন্তি তই ইমান কষ্ট কৰিব নালাগে মই দিওঁ দে এ নালাগে পাৰিম তোৰ দেচোন দে দে দেচোন পাৰিম নহয় মই কৈ দিম না টেনচন লৈছ কিয় বাকলি আপুনি দম দিছে নেকি এ দমে দিছে কেহা দম দিছে এই জেং কৰা ছোৱালী মই গাঁৱত মোৰ নাম আছে আকৌ অহ তো কথাটো সুধিছোহে এই চা দম দিয়ক মই আছে আপুনি কিয় ফকু ৰ চাহ বাইলো তই এইবোৰ কাপোৰ পিন্ধি নাহিবিচোন কিহৰ কাৰণে আরে সরকারে আমাক ইউনিফর্ম দিছে ডিউটি টাইমত এবো পিনিলে ভাল দেখি জানো তুমি জানো কিন্তু মোৰ যে স্কিনৰ প্ৰবলেম হৈ আছে হেতু কানে ডক্টৰ দুদিমান পিনিবলে মানা কৰিছে এ একো স্কিনৰ প্ৰবলেম নাছে ঐ বলা সব ফাকি মাইছে এ তই জানো মোৰ স্কিনৰ প্ৰবলেম আছে নে নাই প্ৰমাণ দিয়া সাবি অ এসিষ্টেন্ট চাই দিয়া সা সা কোন দেখুৱাছ দেখিছানে খজতিটো ও নুপাইছে নুপাইছে বাইদেউ আচলতে কি জানা আমি বহুত মৰম আখলোৱা খালি অলপ মৰম বিচাৰো মানুহৰ পৰা
আমার কোনো স্বার্থ নাই মরমত, আর মরমত স্বার্থ না থাকেও। বুঝি পাও বাইদেউ। নাফাও হমল, বুঝি নাফাও মুখ। দুখ আমার এটাই থাকি গল, কোনেও আমাক বুঝি নাফালে। ময়ও বুঝাব নোৱাৰিলো। বাইদেউ চকু পানীখিনি মুচি লওক। ওলাওক দে, কি জানি বুকুখন ফাটল লাগি যায়। তাই মানে তো ইউনিফর্ম পিনি না হ না হু ম কোয়ার পাছতো না হ না হু ওইসা এটো কিন্তু আপনা অপমান কইছে কি হল এই কি কইছ তুই একো না তুমি আগবা ওইসা দেওয়া ক তার মানে তুই মোর অর্ডার ফলো নকর সাও কি কেডা আপুনি দিয়া অর্ডারটোকে ডক্টরে দিয়া অর্ডারটো বেশি ইম্পর্টেন্ট ই ডালটো বেশি অপমান হয়ে গল তা না না কি কয় আছো তই একো না তুমি আগবাহা কি কেডা চাও সব কথাতে অর্ডার নিদিব ইউনিফর্ম পিন্ধি মই ডিউটি কইবলে মানুজনে জিয়াইটো থাকিব লাগিব স্কিনৰ প্ৰবলেমত মানুহ নমৰেও মৰিবতো পাৰে কি ঠিক সেই কাৰণে কওঁ ডেইলি যোগা কৰিবি য়োগা কৰিলে স্কিন ভাল হয় গাহৰি মাংস খালে স্কিন ভাল হয় কে কেডা প্লিজ আপুনি মোৰ প্ৰবলেমটো বুজকচোন স্কিন ভাল হলে মই ইউনিফর্ম পিন্ধি আহিমতো হ'ব হ'ব দে যা ভাল হলে পিন্ধিবি যা থ্যাংক ইউ কেকেদা ওয়েলকাম কে আইছ বাইলং বুতি উত আপনে কে ভজা মে কই হই গল সা নাই উহ রাম কোটি কোটি কিবা লাগি গছে গে দে আইও ককাল তো একে ঠে ঠাই গছে গে হেল্প করিম নি নলো হে পারিছু ললে নি কি হয় আরে আসল কথা নু নক কেলে এনে যে ঘুরাই পকাই আছো এখনে দুখ লাগে কেনে কই জানিল তো ও আই ভনিয়ার কার তোর মনের কথা যদি মই না জানো আর কোনে জানিব লরা কোনো ভনিয়েকে ককায়কর আত্মসম্মানত লগাতু নিবিচারে সকলো ভনিয়েকে ভাবে ককায়কটো উপরত থাকক ভন্টি মূল ভন্টি ঘুরাই পকাই কথাটো হেতু লিংক কলেকে নিবি তই লাজ নেপাও ভনীয়েজনী আগত এইটো কথা কবলে এই মোৰ মুখৰ পৰা মানে কথাবিলাক ওলাই নহয় আৰু কি ক'ব আছিলোঁ কি ওলাই গ'ল মুখৰ পৰা এতিয়া ছিটুৱেশ্যনটোৱে বেয়া হৈ গ'ল নহয় এতিয়া কি কৰোঁ বাৰু এতিয়া হ'ব তে দাদা ৰখাই দিয়ক কিমান হ'ল বাৰা দহ টকা কি কলি তই এইবোৰ কাপোৰ পিন্ধিবি পিন্ধিম এইবোৰ কাপোৰ পিন্ধি তই ডিউটি মাৰিবি কৰিম তোস ও মাথা নষ্ট নকৰিবা দেই আৰে আমি আমাৰ পইচা দি কাপোৰ কিনি পিন্ধি আছো আপোনাৰ কিয় মাথা নষ্ট হৈছে কথা সেইটো নহয় মই এটা থানাৰ ইনচাৰ্জ মোৰ অৰ্ডাৰ ফলো কৰাটো তোমালোকৰ ডিউটি আপোনাৰ আমি সব অৰ্ডাৰ ফলো কৰিম আপুনি আমাক যুদ্ধত যাব খুলি যুদ্ধতো যাম কিন্তু কাপোৰক লৈ অৰ্ডাৰ না দিব আৰে পুলিচে এইবোৰ কাপোৰ পিন্ধি ডিউটি কৰা কত দেখিলাহে আৰে পিন্ধতে তো পাঁচ মিনিট সময় দিলো
চেঞ্জ করলে করা নহলে কিন্তু কথা বেয়া হয়ে যাব পাঁচ মিনিট সরল প্রার্থনা কি লিখিছে চা আ কিবা দরখাস্ত এখন রনা কথা খুলি না থাকিবিছন দে বহু ইন্টারমেন চা বহু ইন্টারমেন ও ওহা উফ ও মানে বিখাই গছে গা ও কি করিলিয়া আপনার হাতখন বিখাইছে কারণে মালিচ করে দিছো স্যার তের গুটা দরখাস্ত স্পয়েল হয়ে গেল এই তো নামাতিবি ও মুখ এ আপনার নামটাকে থাকিব নোয়াইছো তেলে ঘন্টা দেবাকে মাতিবি হেই ওই কি সাইসা উনাকে সাইছো বহুত ধুনিয়া লাগিছো আজি রিয়েলি রিয়েলি থ্যাঙ্ক ইউ সো মাচ কমল কিন্তু আপনি আজি এই দেশত আইছে যে কিয় ইতি আপোনাৰ বিশ্বাসী ইয়াত অতিপাতটো লগাই দিওঁ ইতি আপোনাৰ অতিপাত বিশ্বাসী কৃষ্ণ কম কাক চাই আছো ঐ ঐ কি সুধি আছো কাক চাই আছো ঐ মুখেৰে নামাত কিয় ঐ এঘণ্টা হৈছে অঁ হ'ল অ মই আজি বহুত দুখ লাগিছে চা কেনেকুৱা লাগিছে মোক কি মানে ফেশ্বনেবল নাই পিন্ধি আহিছ কিয় এই পজ দিব নালাগে এনচাৰটো দে দেহি ৰাতিপুৱাই দিলে তোমাৰ মই আজি বহুত দুখ পাইছো দোষী দুখ পাইছা মানে চৰ দিব লাগিছিলে কেকে চাওক তোমাক মুখ সর দিব লাগিছে অ মুখ আকো কে সর দিব লাগি সর খাবলকে কাম কইলে সর দিবই এ সর খাবলকে কাম ন কইছে ও দুসি তুয়াও তোমাক আও এতিয়াও চিনি পাবলে বাকি আছে মই এ তোমাকো মই বহু চিনি পাইছি ও সকাপ কে দুটা সা সকাপ সা দুটা কে দুয়া পয়সা পয়সা দিয়া অল দা বেস্ট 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 এটা লাস্ট পয়সা ও লাস্ট পয়সা আদি বহুত টু পয়সা মই জাম গেয়া কি গলি তই এইবোৰ কাপোৰ পিন্ধিবি পিন্ধিম এইবোৰ কাপোৰ পিন্ধি তই ডিউটি মাৰিবি কৰিম তোস ও মাথা নষ্ট নকৰিবা দেই আৰে আমি আমাৰ পইচা দি কাপোৰ কিনি পিন্ধি আছো আপোনাৰ কিয় মাথা নষ্ট হৈছে কথা সেইটো নহয় মই এটা থানাৰ ইনচাৰ্জ মোৰ অৰ্ডাৰ ফলো কৰাটো তোমালোকৰ ডিউটি আপোনাৰ আমি শ্ব বৰ্ডাৰ ফলো কৰিম আপুনি আমাক যুদ্ধত যাব খুলি যুদ্ধতো যাম কিন্তু কাপোৰক লৈ অৰ্ডাৰ না দিব আৰে পুলিচে এইবোৰ কাপোৰ পিন্ধি ডিউটি কৰা কত দেখিলা হে আৰে পিন্ধে তো পাঁচ মিনিট সময় দিলো চেঞ্জ করলে করা নহলে কিন্তু কথা বেয়া হয়ে যাব পাঁচ মিনিট পাঁচ মিনিট আমি ফার্স্ট বছর তো চেঞ্জ না করি বিউটি যদি ফিন্দিব পারে আমি কেউ না পারু এখন কি থানা নহয় কুরুক্ষেত্র কি খুদি আছো মুখেৰে নামাত কিয় কুকুৰ মেকুৰী নিচিনা যে কাজিয়া কৰি আছো হ কুকুৰ বুলি নকবা মই বেয়া পাওঁ হেবু কলে আৰু আমাক মেকুৰী বুলি না খুব আমি মেকুৰী বাল নাপাওঁ তহঁতে বেয়া পাওঁ মোক কি হানি পৰিল তেনে হলে আমি দুজনে কাজে লাগিছো আপোনাক কি হানি পৰিল এই ওপৰৰ চাহাবক তেনেকে কথা কয় কোন ওপৰ চাহাব সেইটো তই গমেই পোৱা নাই বুজাই দিয়াচোন বুজাই দিয়া
বিউটি ওপৰ চাপ হৈছে অ কি কেদা ওপৰ চাপ কোন আছিল অহিয়া কি কৰি আছ মোহন কি কৰি আছা কলে যোৱা হাতখন এই দিয়ক চা কিয় নামাতা মানুহ লগত যে মোহনে কথাই নাপাতিছে হয়নে বহুত সপোন দেখিছিলো তোক লৈ যেতিয়াই শু তেতিয়াই কেৱল তোৰ সপোনে আমনি কৰিছিল ভাবিছিলো তোৰ লাইফটো মই ক'ৰবাৰ পৰা ক'ৰবালৈ লৈ গুচি যাম কিন্তু এতিয়াতো লাভ নাই প্ৰগ্ৰামবোৰ আহিছিল বোলো দুইটাই মিলি জুলি কৰিম নেমাত কেনচেলে কৰি দিওঁ অৱশ্যে কেনচেল নকৰিবচোন কপকে কেনচেল নকৰিবচোন আপুনি মোৰ লাভৰ কথা চিন্তা কৰিছে এবাৰ মই বিহু চুকুৱে আপোনাৰ লাভ বনাই দিম চা সঁচা সঁচা আপুনি খালি পইচা দাদাটো মাৰক কি পোষ্টাৰ মণিপুৰ বাচ্চা দাদাই যে পোৱা পোষ্টাৰ মাৰিছে আমাৰ দুটাও মাৰোঁ তোৰ পোষ্টাৰ এখন প্ৰথম লগাই লচোন আমাৰ দুটাখন জন্মাই দিওঁ মণিহঁতে এবাৰেই লগাব মণি মুকুতাৰ পোষ্টাৰ আমি তিনিবাৰ লগাম তোৰ অকলে মোৰ অকলে আমাৰ দুটাৰ জইন মাৰি অকলে আমাৰ দুটা অকলে অকলে জইন মাৰি খালি মোক আশীৰ্বাদ কৰ যাতে কামবোৰ ভালকে কৰিব পাৰো ইচ্ছা আমি বিলাক নুকুবছে হ'ব হ'ব উঠকছি উঠক উঠক এনে তুমি মোৰ লগত কিহৰ চেলেঞ্জ কৰিছা নাই খোৰা কৰিছা নাই খোৰা ও মই নিজ কাণেৰে শুনিছো তোমাৰ কাণে ভুল শুনিছে এই এখন কাণে কেতিয়াও ভুল শুনিব নোৱাৰে শুনিবও তো ফাৰে নোৱাৰে এইখন কাণৰ গেৰেণ্টি আছে অ বা খানৰো গেৰেণ্টি থাকে অনলাইন অৰ্ডাৰ দি আনিছে যেন এই ছোৱালী অকল কাণৰে নহয় গোটেই হ'ল বডি হ'ল পাৰ্টছৰ গেৰেণ্টি আছে ও এইপাতে হাঁহি মাৰি থৈ গ'ল যে আচল কথাটো নক'লে দেখোন আই সুস্মিতা এতিয়া শুনিবচোন হা শুনা শুনা মই এটা বিশেষ আলোচনা বিলোচনাৰ কাৰণে আহিছো দুইটা শুনিবচোন হা হেৰ তোৰ কি ইমান ডাঙৰ আলোচনা বিলোচনাডাল আছে অ' ভণ্টি ইয়াৰ আৰু কি বিশেষ আলোচনা থাকিব এই আছে অ' বাচ্চাবা ক ক দে কচোন ক এই যে আপোনালোকে পোষ্টাৰি মৰা মাথা এটা মাৰিছে এই পোষ্টাৰিখন কেনেকে বনাইছে অ' তোক আকৌ সেইবিলাক কিয় লাগে কথা আছে আপুনি কওকচোন কেনেকে বনাইছে তই মানে এতিয়া প্ৰগ্ৰেমৰ পোষ্টাৰ বনাবি এই হা আকৌ কি কথা কৈছে মিহিমিকে ঠাণ্ডাটো মাৰিছে জানে পাইছে কওকচোন কেনেকে বনাইছে ভণ্টি আ কি এই কি মাৰিছে হব ইমান বেছি কামত বিজি দেখুৱাব নালাগে কথাটো কোৱা কি কথা অ তুমি মোৰ লগত কিহৰ চেলেঞ্জ কৰিছা এইটো কি চেলেঞ্জ একো চেলেঞ্জ কৰা নাই নহয় তুমি চেলেঞ্জ কৰিছা কিন্তু কিহৰ কাৰণে কৰিছা হে ঠাকুৰ বাবা নাই সৰা অ ঠাকুৰ বাবা কিবা বাবা এতিয়া একো নুশুনো মই এইবোৰ মুঠতে কিহৰ কাৰণে চেলেঞ্জ কৰিছা ঠিক আছে সৰিছো যদি সৰিছো যাওঁ ও এইপাতে মানে বেছিয়ে কৰি দেখুৱাইছে অলপ এ পুষ্টা পুষ্টা কথাটো কি ভালকে বুজা কচোন মানে এই যে পুষ্টা মোক পুষ্টা লাগিছে তোক পুষ্টা লাগে কাৰ পুষ্টা মোক নিজে পুষ্টা লাগিছে তোক নিজৰ পুষ্টা মই ক'ৰ পৰা দিম এ আপুনি বুজি নাপাইছে একো বুজি পোৱা নাই এখন যে দেখিছে ইয়াৰ ফটো দিয়া আছে এইটো এডভাৰটাইজ কৰিছে ইয়াত মানে মই ওলমাই দিব লাগিছে তোক তাত কেনেকৈ ওলাম ফটোখন ওলমাই দিব লাগিছে পুষ্টা পাগল নেকি তই পাগল নেকি মই পাগল আছো সঁচা মই পাগল আছো মই পাগল আছো অ সঁচাই পাগল আছো সঁচাই পাগল আছো যাবিনে ইয়াৰ পৰা ৰাতিপুৱা ৰাতিপুৱা মাথাটো গৰম কৰিব আহিছো এখন কি থানা নহয় কুৰুক্ষেত্ৰ কি সুধি আছো মুখেৰে নামাতা কিয় কুকুৰ মেকুৰী নিচিনা যে কাজিয়া কৰি আছ কুকুৰ বুলি নকবা দেই মই বেয়া পাওঁ সেইবোৰ ক'লে আৰু আমাক মেকুৰী বুলি নাখাব আমি মেকুৰী ভাল নাপাওঁ তহঁতে বেয়া পাওঁ মোক কি হানি পৰিল তেনেহ'লে আমি দুজনে কাজিয়া লাগিছো আপোনাক কি হানি পৰিল এই ওপৰৰ চাহাবক তেনেকে কথা কয় কোন ওপৰ চাহাব সেইটো তই গমেই পোৱা নাই বুজাই দিয়াচোন বুজাই দিয়া বিউটি ওপৰৰ চাহাব হৈছে অ কি কেদা ওপৰৰ চাহাব কোন আছিল What the nonsense you all are! Why are you so doing this jobbing now? Jobbing? Sakori, job. Sakori? Yes. I was doing Sakori, so it was past tense. Jobbed.
জব দে হ্যাঁ ইডি তো মই লগাই দিছো আর বর্তমান চাকরি করি আছো প্রেজেন্ট কন্টিনিউয়াস টেন্স জবিং আইএনজি খন্তেকিয়া ভাবে ইউজ তে জবর ফিউচার টেন্স তো কি হবো হ্যাঁ জবর ফিউচার টেন্স তো কি হবো কই দিও মই এনেকে ওভারটেকে কথা কইলে বেয়া পাও বেহারবাড়ি আউটপোস্ট সহযোগ করিলে প্রতিটো দিনৰ প্রস্তুতি বিক্স ফার্ম বিস্কিট অলপ সোৱাদত হেঁপাহ নপলায় এই সোৱাদৰ ভাগ নহয় নতুন কুৰকুৰে মাল্টিগ্ৰেইন দাইল কৰ্ণ ৰাইজ আৰু ৰাগীৰ উপকাৰ সুস্বাদু মছলা আৰু বনৌষধিৰ সৈতে কুৰকুৰে খোল খাই যদি মাল্টিগ্ৰেইনো সুস্বাদু হৈ উঠে।